হ্যালো এভরিওয়ান, গুড মর্নিং। আর এয়া শাওনের প্রথমটো সোমবার রাতেপার দৃশ্য। রাতেপা গা চা ধুই চাকি লগাইছো এনেক গোসাইত আপনার আমার, আর যান পারিছো মানে আপনার দেখাবল চেষ্টা করছো। আর এয়া দেখিছেনে, আর এভাগ মানে মানে শোকেসতো এনেক রাখিছিল তাতো মানে এনেক সেবা এভাগ করে দিছো। রাতেপা সালে শুই উঠিল আর মায়ে এয়া গড়ালের কুকুরার কণীখিনি হাঁহর কণীখিনি এনেক আনি দিলেহি ভিতর থবর কারণে মোক। আর ময়ও চাহ বনাই আছিল, এয়া চাহ বনাই এফালে যাবলৈ লৈছো। হ্যালো এভরিওয়ান, গুড মর্নিং। আর আজি অন্য একটা দিনের ব্লগটো স্টার্ট করছো। আর আজি ব্লগটোত মোক অকণমান বেলেগ দেখিছেনে, আসলতে আজি মানে শাওনের প্রথমটো সোমবার কারণে মন্দিরলৈ যাবলৈ লৈছো। ঘরত অকণমান সেবা করে ললো, তারপর এটা ভন্টি ময় মন আর আমার বিভু বেটা আমার ওচরতে থাকা মন্দির ভাগলৈ যাও ভাবিছো সেবা লবলৈ, সকলোৰে যেন ভাল হয়। আর এতিয়া আমি যাবলৈ ওলাইছো, আর মন্দিরত গৈ কি কি করো কি কি হয় সকলোবোৰ মই আজি ব্লগটোত দেখাবলৈ চেষ্টা করি, যেহেতু মোৰ ডেইলি ব্লগত মই সকলোবোৰ দেখাও আপোনালোকক। সেইকাৰণে ভিডিওটো যেন আগলৈ চাই যায় তাৰে আশা কৰিলোঁ। তেতিয়াহ'লে বলক ইয়াৰ পৰা আৰম্ভ কৰোঁ। আৰু এয়া মই মন্দিৰলৈ যাম যিহেতু, সেইকাৰণে ফুল ছিঙিব লৈছোঁ। এয়া আমাৰ ঘৰৰ সন্মুখতে থকা ধতুৰাজোপাৰ পৰা ফুল তিনিপাহ লৈ লৈছোঁ। যিহেতু মই মন আৰু ভণ্টি যাম, সেইকাৰণে এনেকৈ তিনিপাহ ফুলকে লৈ লৈছোঁ। বৰ বেছি ছিঙিবলৈও বেয়া লাগে দিয়কচোন, সেইকাৰণে মানুহ যেইকেইগৰাকী যাম সেইকেইগৰাকীৰ জোখেৰে ফুলকেইপাহ ছিঙি লৈছোঁ। আৰু এতিয়া এনেকৈ যাবলৈ লৈছোঁ, মানে ভিডিঅ' কৰি দিছে মোৰ মানে, আৰু তাই কৈছে যে মোলৈ এপাহ লৈ লোৱা ফুল এইবুলি ক'লে। আৰু এয়া মই ফুল ছিঙাত বিজি পুৰা। এয়া ফুল ছিঙি মই যাবলৈ লৈছোঁ মন্দিৰৰ কাৰণে। আৰু এয়া আমি গোটেইকেইজনী ওলাই গ'লোঁ, আৰু এয়া ৰাস্তাত মানুহবোৰ দেখিছেনে, এই মানুহবোৰ বলবমৰ পৰা আহিছে। বলবম মানে আপোনালোক সকলোৱে জানেই নিশ্চয়। আমি আহি আছোঁ মন্দিৰলৈ বুলি, বেটা মানুহ মই ভণ্টি মন এয়া আহি আছোঁ। তাৰপিছতে গৈ গৈ মই কি কি কৰোঁ সকলোবোৰ দেখাম, চাই যাওক আগলৈ। আৰু এয়া মন্দিৰলৈ আহি আছোঁ, দেখিছেনে মোক। আৰু ৰাস্তাত মানে এনেকৈ কোনোৱে মানুহ নাই, আমি কেইজনীহে গৈ আছোঁ। এয়া মন বেটা মানুহ ভণ্টি। হেল্ল'। আৰু এতিয়া মানে আহি আছোঁ মন মই আৰু ভণ্টি, দেখিলে আপোনালোকে এয়া হাতত ধতুৰা ফুল এনেকৈ লৈ আহিছোঁ। তাৰপিছতে মন্দিৰভাগ যিহেতু আজিকালি এফালেই হ'ল, এতিয়া এটা বেলেগ ছাইডত আহিব লাগে। খাই থাকিম বাৰু, ব'লক চাই যাওক আগলৈ। আৰু আমাৰ বেটাইও ভাবিছে যে ৰাতিপুৱা ৰাতিপুৱানো ক'ত মোক লৈ আহিছে বুলি, ইফালে বতৰটো বৰষুণ। আৰু গৈ গৈ আমি পাই গ'লোঁগৈ মন্দিৰ, আৰু এয়া মন্দিৰৰ দৃশ্য। মন্দিৰত সকলোৱে মহাদেৱক সেৱা কৰিছে আৰু সকলোৱে আশীৰ্বাদ লৈছে, আৰু আমিও অকণমান সময় ৰ'লোঁ, তাৰপিছতে গৈ সেৱাভাগ লৈ ল'লোঁগৈ। আৰু বৰ ভাল লাগিলে আচলতে তালৈ গৈ বেটা মানুহ আৰু মই। বেটা মানুহ ইমান বেছি উৎপাত কৰিছে তাত, কিনো ক'ম আৰু। এয়া একে জেগাতে নাথাকে, ঘূৰি ফুৰিবলৈ লাগে তাক, কি ক'ম। হ'লেও মই তাক এনেকৈ ৰাখিলোঁ যেনে তেনে, মই আৰু বহি দিলোঁ ভণ্টিহঁতে চাকি জ্বলালৈকে। তাৰপিছত সিহঁতি বেটাক ধৰি দিলে, তাৰপৰা মই চাকি জ্বলালোঁগৈ। আৰু এয়া বেটা ইমান বেছি উৎপাত কৰিছে, একে জেগাতে নাথাকে। হাই গাইজ, এতিয়া সেৱা কৰিলোঁ মন্দিৰত। ভণ্টি মই মন আৰু বেটা মানুহ আপোনালোকক সকলোবোৰ দেখালোঁৱেই মন্দিৰত সেৱা কৰিলোঁ। সেৱা কৰি আহি আছোঁ ঘৰলৈ, ৰাস্তাত আছোঁ এতিয়া বজাৰখনত। মন্দিৰত মই যিমানখন পাৰোঁ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু লাইফত ফাৰ্ষ্ট টাইম এনেকুৱা ফুট লৈছোঁ দেই, মানে মই প্ৰায় দেখি থাকোঁ কেদাৰনাথলৈ যাওঁতে যে এনেকৈ ফুট লগাই লগাই দিয়ে, ভাল লাগে ন। আজি এনেকুৱা এটা লোৱাৰো সৌভাগ্য হ'ল। আৰু তাতে মন্দিৰৰ ককাজনে দি দিলে এনেকৈ, মোকো দিলে, বেটা মানুহকো দিলে, ভণ্টিক মই সকলোকে দিলে, সকলোকে এনেকৈ দিছে। গৈ খুব ভাল লাগিলে মনটো। আৰু এতিয়া ঘৰলৈ আহিছোঁ, বাকী সময়কৰণ মই কি কি কৰোঁ ঘৰত সকলোবোৰ দেখাই থাকিম। আজি মানে মোৰ অকণ বেলেগ দেখিছোঁ চাগে। আচলতে মন্দিৰলৈ গৈছিলোঁ আৰু সোমবাৰ কাৰণে মুখত একো লগোৱা নাই, সেন্দুৰৰ ফটো আৰু এনেকৈ সেন্দুৰকণৰ বাহিৰে একোৱে লগোৱা নাই মুখত, সেইকাৰণে অকণমান বেলেগো দেখিব পাৰে আজি আন দিনাতকৈ। আৰু আজি দিনটো এনেকৈয়ে থাকিম ভাবিছোঁ, চাই যাওক আগলৈ। এভৰিৱান, এতিয়া ঘৰলৈ গৈছিলোঁ, মানে ঘৰলৈ গৈ পিনি আহিলোঁগৈ মানে আকৌ এতিয়া এফালে যাবলৈ ওলাইছোঁ। ঘৰলৈ গ'লোঁ, অকণমান ৰেষ্ট কৰি ল'লোঁ,
তারপর এটা মন মই ভন্টি আকৌ আমি একেকটা মানুহে যাবলৈ লৈছো তিনিআলি লয় তিনিআলিত মানে বস্তু কেইটামান কিনিবলৈ আছে সেইকাৰণে আমি তিনিওজনী আকৌ আহিছোঁ বস্তুকেইটা কিনিবলৈ কি কি বস্তু কিনো দেখাম বাৰু মানে কালিয়ে বস্তুবোৰ বজাৰ কৰি থ'লেও মানে বাহি হৈ যায় কাৰণে বেয়া লাগে সেইকাৰণে ভাবিলোঁ ৰাতিপুৱা বজাৰ কৰিমগৈ সেইকাৰণে এতিয়া আহিছোঁ আৰু বজাৰ কৰিবৰ কাৰণে কি কি হয় দেখাই থাকিম বাৰু চাই যাওক আগলৈ আৰু ইয়াত তিনিআলিত গৈ দোকানত এনেকৈ ভিডিঅ' অকণমান কৰি ল'লোঁ বস্তুকেইটা লৈছিলোঁ যিহেতু হেল্ল' গাইজ আমি তিনিআলিৰ পৰা আহিলোঁ এয়া বজাৰ চজাৰ কৰি এতিয়া ঘৰলৈ আহিলোঁ বেটা মানুহ শুই গ'ল ভণ্টীৰ ওচৰতে এয়া এতিয়া আমি ঘৰ পামগৈ আৰু এতিয়া আৰু তিনিআলিলৈ গৈ বজাৰ কেইটামান আছিলে কৰি ল'লোঁ গৈ এইবোৰ আৰু বাকী চাই যাওক আৰু আগলৈ আৰু তিনিআলিৰ পৰা আহি কিবা এটা খাই ল'বলৈ লৈছোঁ দুপৰীয়া সময়ত আৰু সেয়া দেখিছেনে হেল্ল' এভৰিৱান আজিলৈ ইমানতে ভিডিঅ'টো সামৰিছোঁ আৰু মোৰ ভিডিঅ'টো কেনে পালে জনাব মই চেষ্টা কৰিলোঁ আজি দিনটোত কি কি কৰিলোঁ দেখাবৰ কাৰণে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক এটা কৰিব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে মোৰ আকৌ মোৰ ভিডিঅ'সমূহ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ বাই বাই